নমস্কার মরমর দশম শ্রেণী ছাত্র ছাত্রীসকল, আজি আমি গণিত বিষয়ের পাঠ আলোচনা করিম। ইতিমধ্যে গণিত বিষয়ের দশম শ্রেণীর গণিত বিষয়ের আমি বহুপদ পাঠটি আজি আলোচনা করি। অনুশীলনী 2.3 এক নম্বর অঙ্ক তো দিছে, ইয়াত পি এক্স দিয়া আছে আর জি এক্স দিয়া আছে। এই পি এক্সক জি এক্সের হরণ করব দিছে আর প্রত্যেক ক্ষেত্রতে ভাগফল আর ভাগ এক দিন হয়েছে। একর দুই নম্বর অঙ্ক তোমালোক অঙ্কন করে দিছো, ইয়াত দিয়া আছে পি এক্স সমান এক্স টু আর ফোর মাইনাস থ্রি এক্স স্কোয়ার প্লাস ফোর এক্স প্লাস ফাইভ। এই পি এক্স আর জি এক্স দিছে এক্স স্কোয়ার প্লাস ওয়ান মাইনাস এক্স। ইয়াক আমি সজাই লৈছো, এক্স স্কোয়ার মাইনাস এক্স তো আগত আনিছো, প্লাস এক্স প্লাস ওয়ান। ভাজকর প্রথম পদ এক্স স্কোয়ার, ভাজ্য প্রথম পদ এক্স টুয়ার ফোর, গতি এক্স টুয়ার ফোরক এক্স স্কোয়ার এক্স স্কোয়ার এক্স স্কোয়ার গ্রহণ করলো, ইমান থাকিল এক্স স্কোয়ার থাকিল। ভাগফল প্রথম পদ পালো এক্স স্কোয়ার, এইটোরে পূরণ করেছো প্রত্যেককে, তোমালোকে জানাই তথাপি আরবার কইছো, এক্স স্কোয়ার পূরণ এক্স স্কোয়ার ফোর হল, এক্স স্কোয়ার পূরণ মাইনাস ওয়ান মাইনাস এক্স কিউব, এক্স স্কোয়ার প্লাস ওয়ান পূরণ ওয়ান এক্স স্কোয়ার। এতিয়া বিয়োগ করব লাগে, পাইছা তোমালোকে মাইনাস থ্রি, এই হব প্লাস ওয়ান। কিন্তু ইয়াত আছে এক্স স্কোয়ার, ইয়াত আছে এক্স কিউব, এই দুটার বিয়োগ হব জানো মুঠে নহয়, কারণ আমি পাইছো ক্লাছ এইটতে পাইছা তোমালোকে, যে সদৃশ পদৰ মাজতে যোগ বা বিয়োগ হয়, ইয়াত সদৃশ নহয় এইটা, গতিকে ইহঁতৰ নিশ্চয় বিয়োগ নহয়। আমি মাইনাছ এক্স কিউবটো ইয়াৰ লগত বিয়োগ নহয়, ই মাইনাছ এক্স কিউবটো প্লাছ এক্স কিউব হ'ব। আৰু তাৰপিছত এই মাইনাছ থ্ৰী এক্স স্কুৱেৰটো এক্স স্কুৱেৰৰ লগত বিয়োগ হ'ব, মাইনাছ থ্ৰী এক্স স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ মাইনাছ ফ'ৰ এক্স স্কুৱেৰ, আৰু এইটো নমাই আনিলোঁ। এতিয়া ভাজ্যৰ প্ৰথম পদ হ'ল এক্স কিউব, গতিকে ভাগফল দিব লাগিল। ইয়াত যিহেতু এক্স স্কুৱেৰ আছে, এক্স কিউব পাবলৈ হ'লে এক্স স্কুৱেৰ এটা এক্স দিব লাগিব, এক্স কিউব এক্স মাইনাছ এক্স পূৰণ কৰি মাইনাছ এক্স স্কুৱেৰ, এক্স ওৱান পূৰণ কৰি এক্স। ইয়াতে তোমালোকে পালা মাইনাছ ফ'ৰ প্লাছ ওৱান মাইনাছ থ্ৰী এক্স স্কুৱেৰ, ফ'ৰ মাইনাছ ওৱান থ্ৰী এক্স আৰু ফাইভ। এইটো মাইনাছ থ্ৰী এক্স স্কুৱেৰ, এইবাৰ হৈ গ'ল ভাজ্যৰ প্ৰথম পদ মাইনাছ থ্ৰী এক্স স্কুৱেৰ। গতিকে আমি কি বাৰ ভাগত কি বহাম, মাইনাছ থ্ৰী বহাম, কাৰণ এইটোৱে স্কুৱেৰ আছে এইটোৱে স্কুৱেৰ আছে, যিহেতু ঘাট দুটা একে আছে ইয়াত আৰু চলক নালাগে। মাইনাছ থ্ৰী এক্স স্কুৱেৰ মাইনাছ থ্ৰী মাইনাছ এক্স প্লাছ থ্ৰী এক্স মাইনাছ থ্ৰী প্লাছ ওৱান মাইনাছ থ্ৰী, এতিয়া বিয়োগ কৰিলেতো হ'ল মাইনাছ থ্ৰী প্লাছ থ্ৰী জিৰ' হ'ল, প্লাছ থ্ৰী মাইনাছ থ্ৰী জিৰ' হ'ল, প্লাছ ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী, গতিকে ভাগফল থাকি গ'ল কিউ এক্স, এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ থ্ৰী, এইটো ভাগ এক হ'ল আৰ এক্স এইট, এতিয়া লিখিলোঁ। এতিয়া আমি চাম দুই নম্বৰ অংক, দুই নম্বৰত তোমালোকক কি দিছে প্ৰশ্নটোত, প্ৰশ্নটোত দিছে দ্বিতীয় বহুপদটোক প্ৰথম বহুপদেৰে হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা। এই তিনি নম্বৰ অংকটো চাওঁ আমি, প্ৰথম বহুপদটো হ'ল এক্স কিউ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান, দ্বিতীয়টো হ'ল এক্স টুৱাৰ ফাইভ মাইনাছ ফ'ৰ এক্স কিউ প্লাছ এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স প্লাছ ওৱান, দ্বিতীয়টোক প্ৰথমটোৰে হৰণ কৰিব লাগিব। গতিকে এইটো হ'ব পি এক্স, এইটো হ'ব জি এক্স, এইটো হ'ল পি এক্স এক্স টুৱাৰ ফাইভ থকাটো, এইটো হ'ল জি এক্স। এই পি এক্সক ভিতৰ পাইছোঁ জি এক্স, জি এক্সৰে পি এক্সক হৰণ কৰিছোঁ, হৰণ কৰাটো আৰু তোমালোকক বাৰে বাৰে নক'লেও হ'ব কিজানি, তোমালোকে ইতিমধ্যে পাইছা নিজে কৰি চালে আৰু মনত থাকিব। দে এক্স কিউব আছে, এক্স স্কুৱেৰ আমি হৰণ দিছোঁ প্ৰথম পদ, এক্স কিউব এক্স স্কুৱেৰ থ্ৰী টু ফাইভ,
এইটোৰে প্ৰত্যেকটোকে পূৰণ হৈছে। তাৰপিছত আমি বিয়োগ কৰিছোঁ মাইনাছ ফ'ৰ প্লাছ থ্ৰী মাইনাছ ওৱান এক্স কিউব প্লাছ ওৱান মাইনাছ ওৱান জিৰ' হ'ল, সেইটো এইভাৱে আহিল। এতিয়া ভাজকৰ প্ৰথম পদ হ'ল এক্স কিউব, ভাজ্যৰ প্ৰথম পদ হ'ল মাইনাছ এক্স কিউব। এক্স কিউব একে আছে, কিন্তু এটা প্লাছ আছে এটা মাইনাছ আছে, সেইকাৰণে মাইনাছ ওৱান দিছোঁ। এই মাইনাছ ওৱান দি প্ৰত্যেকটোকে পূৰণ হৈছে, পূৰণ ফল পালোঁ মাইনাছ এক্স কিউব প্লাছ থ্ৰী এক্স মাইনাছ ওৱান। বিয়োগ কৰি দিলে এইটোও জিৰ' হ'ল, এইটো জিৰ' হ'ল, এইটো প্লাছ ওৱান টু হ'ল। আৰ এক্স কি পালোঁ? দুই। আৰ এক্স দুই মানে শূন্য নহয়। আমি আগতে পাইছিলোঁ যে জি এক্সটো পি এক্সৰ উৎপাদক কেতিয়া হ'ব যদি আৰ এক্স জিৰ' হয়। এতিয়া তোমালোকে এটা ক্লাছ নাইনতে পাইছা, ভাগশেষ হ'ব বাধ্য পাইছোঁ, এটা উৎপাদক হ'ব বাধ্য পাইছোঁ। যেতিয়া জি এক্সক পি এক্সক জি এক্সেৰে হৰণ কৰিম, কৰিলে যদি আৰ এক্স সমান জিৰ' হয় তেনেহ'লে জি এক্সটো হ'ব পি এক্সৰ এটা উৎপাদক। ইয়াত যিহেতু জিৰ' হোৱা নাই, দুই বাকী আছে, গতিকে উৎপাদক নহয়। তেনেকুৱা সংখ্যা তোমালোকে ভাবা যে ছেভেণ্টিন এই সংখ্যাটো যদি ছেভেণ্টিনক যদি আমি ফাইভেৰে হৰণ কৰোঁ, ফাইভ পাঁচ তিনি গুণ পোন্ধৰ দুই ভাগে থাকিল, গতিকে ছেভেণ্টিন ইকুৱেল কি পালোঁ? ফাইভ ইনটু থ্ৰী প্লাছ টু দুই ভাগে থাকিল, গতিকে পাঁচটো সোতৰৰ উৎপাদক নহয়। সেই কথাটো ইয়াতো আহিছে যে ইয়েটো আৰ এক্স ইকুৱেল নট জিৰ', গতিকে এই প্ৰথম পদটো দ্বিতীয় পদটোৰ এটা উৎপাদক নহয়। এইটো দেখিলে হ'ল এই প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ এটা উৎপাদক নহয়। তাৰপিছত তিনি নম্বৰ এটা অংক দিছে যদি দুটা শূন্য ৰুট ফাইভ বাই থ্ৰী আৰু মাইনাছ ৰুট অভাৰ ফাইভ বাই থ্ৰী তেন্তে থ্ৰী এক্স স্কুৱেৰ ফ'ৰ প্লাছ ছিক্স এক্স কিউব মাইনাছ টু এক্স স্কুৱেৰ মাইনাছ টেন এক্স মাইনাছ ফাইভৰ বাকী আটাইবোৰ শূন্য কৰিবা। তাৰমানে এই বহুপদটোৰ এই দুটা হ'ল শূন্য, শূন্যটো তোমালোকে পাইছাই আগতে, গতিকে ইয়াত হ'লে এইটো পি এক্স আৰু এই দুটা হ'ল শূন্য। গতিকে এতিয়া যিহেতু চতুৰ্থ ঘাটটো দ্বিঘাত ত্ৰিঘাত চতুৰ্ঘাত এই বহুপদৰো মাত্ৰা হ'ল চাৰি, গতিকে ইয়াৰ তোমাৰ শূন্য থাকিব চাৰিটা, ইয়াত দুটা দিয়া আছে, গতিকে বাকী দুটাও আমি উলিয়াব লাগিব। তাৰ কাৰণে আমি কৰিব পাৰোঁ কি, ইয়াত দিয়া আছে পি এক্স, পি এক্স সমান দিয়া আছে থ্ৰী এক্স টু আৰ ফ'ৰ, এইটো পালোঁ, ইয়াৰ শূন্য দুটা হ'ল দিয়া আছে। এতিয়া তোমালোকে এটা কথা পাইছিলা যে যদি এ এটা শূন্য হয়, এ এটা শূন্য হয় তেনেহ'লে আমি পাইছোঁ যে যদি এ এটা শূন্য হয় তেনেহ'লে এক্স মাইনাছ এ এটা উৎপাদক হ'ব। এই বহুপদটো যদি এটা শূন্য এ হয় তেনেহ'লে এক্স মাইনাছ এ পি এক্সৰ এটা উৎপাদক হ'ব। তো যিহেতু এটা শূন্য ৰুট ফাইভ বাই থ্ৰী হ'ল, গতিকে এক্স মাইনাছ ৰুট ফাইভ বাই থ্ৰী এটা উৎপাদক হ'ব আৰু আন উৎপাদক হ'ব মাইনাছ ফাইভ বাই থ্ৰী, গতিকে ইহঁতৰ পূৰণ ফলটো হ'ল এক্স স্কুৱেৰ মাইনাছ ফাইভ বাই থ্ৰী, গতিকে এক্স স্কুৱেৰ মাইনাছ ফাইভ বাই থ্ৰী হ'ল পি এক্সৰ এটা উৎপাদক, গতিকে এই দুইটাৰ পূৰণ ফলটোও পি এক্সৰ এটা উৎপাদক হ'ব। এতিয়া বাকীকেইটা উৎপাদক উলিয়াবৰ কাৰণে আমি কি কৰিম? এতিয়া এক্স স্কুৱেৰ মাইনাছ ফাইভ এক্স বাই থ্ৰী এইটোৰে আমি পি এক্সটো হৰণ কৰিম। এতিয়া আমি হৰণ প্ৰক্ৰিয়াটো কৰিম, এক্স স্কুৱেৰ মাইনাছ ফাইভ বাই থ্ৰী এইটোৰে আমি ইয়াক হৰণ কৰিছোঁ। সেই একে হৰণ প্ৰক্ৰিয়া, গতিকে ইয়াত যিহেতু থ্ৰী এক্স টু ফ'ৰ আছে আমি থ্ৰী এক্স স্কুৱেৰ ল'লোঁ, থ্ৰী এক্স টু ফ'ৰ আৰু এই তিনিটোৰে ইয়াক পূৰণ হ'ব, পূৰণ হ'লে হৰত তিনি আছে তিনি তিনি কেঞ্চেল গ'ল মাইনাছ ফাইভ এক্স স্কুৱেৰ,
এই সিক্স স্ক্রিপ্ট টু সিক্স স্ক্রিপ্ট থাকিল, এইটা বিয়োগ হল, মাইনাস টু প্লাস ফাইভ প্লাস থ্রি হল, আর এইটা ইভাজনে মালু। এটা সিক্স স্কিউব গতি ইয়াত আছে ওয়ান, গতি প্লাস সিক্স দিল, এক্স কিউব আছে গতি এটাই এক্স দিম, এটা তিনটা এক্স হব। আর এইটির এক পূরণ করলে তিনিরে ছয় দুবার যাব, তিন দুগুণ ছয় পাঁচ পূরণ দুই টেন, কিন্তু মাইনাস এই প্লাস মাইনাস হল মাইনাস টেন এক্স, থ্রি এক্স স্কোয়ার মাইনাস টেন প্লাস টেন জিরো হল মাইনাস ফাইভ আহিল। এটা ভাজকর ভাজ্যর প্রথম পদ হল থ্রি, থ্রি এক্স স্কোয়ার গতি প্লাস থ্রি, থ্রি ইন্টু এক্স স্কোয়ার থ্রি এক্স স্কোয়ার, থ্রি ইন্টু ফাইভ বাই থ্রি মাইনাস ফাইভ, আমি কি পালো আর এক্স পালো জিরো, কিন্তু প্লাস থ্রি হব প্লাস ফাইভ হব আর এক্স জিরো পালো, গতি এই দুটাও হল পি এক্সর উৎপাদক। এটা এই উৎপাদকটো চাওঁ আমি, থ্রি এক্স স্কোয়ার প্লাস থ্রি এক্স প্লাস থ্রি, তিনি তার সাধারণ উৎপাদক আছে তিনি, তিনি কমন ললো, এক্স স্কোয়ার থাকিল টু এক্স থাকিল ওয়ান থাকিল, এক্স স্কোয়ার প্লাস টু এক্স প্লাস ওয়ান, এক স্কোয়ার প্লাস টু এ বি প্লাস বি স্কোয়ার সূত্র ভাঙিলো, পাম আমি এ প্লাস বি হোল স্কোয়ার, গতি এক্স প্লাস ওয়ান হোল স্কোয়ার মানে এক্স প্লাস ওয়ান এক্স প্লাস ওয়ান, থ্রি ইন্টু এক্স প্লাস ওয়ান এক্স প্লাস ওয়ান, থ্রি এক্স স্কোয়ার প্লাস সিক্স এক্স প্লাস থ্রি, ইয়ার আমি এই তিনটা উৎপাদক কল, আর আগর দুটা উৎপাদক আছিল এক্স স্কোয়ার মাইনাস ফাইভ বাই থ্রি, গতি পি এক্স সমান কি কি হল এইকেইটা হল উৎপাদক, থ্রি শূন্য দুটার পূরণ ফলটো হল এক্স স্কোয়ার মাইনাস ফাইভ বাই থ্রি, এক্স প্লাস ওয়ান এক্স প্লাস টু, আমার তো দুটা শূন্য দিয়েই আছে, বাকি শূন্যবোৰ হেউলিব কৈছে, গতি নির্ণয় বাকি শূন্যবোৰ হল মাইনাস ওয়ান মাইনাস ওয়ান। একেদরে ছয় ছয় নম্বর অঙ্ক গণিতত যেকটা দিছে ছয় নম্বরত এনেকা একই হব, সেইকেইটা তোমালোকে অভ্যাস করবা। অনুশীলনী দুই তিনির চারি নম্বর অঙ্কটো চাওয়াচুন, ইয়াত আমাক দিছে যে এক্স কিউব মাইনাস থ্রি এক্স স্কোয়ার প্লাস এক্স প্লাস টু এটা বহুপদ জি এক্সেরে হরণ করাত ভাগফল হল এক্স মাইনাস টু আর ভাগেক মাইনাস টু এক্স প্লাস ফোর, ভাগেক পাওয়া গেল মাইনাস টু এক্স প্লাস ফোর, আমাক আমি উলিয়াব লাগে জি এক্স মানে এই ভাজক, গতি আমি এনেকে করবো অঙ্কটো দিয়া আছে পি এক্স সমান এক্স কিউব মাইনাস থ্রি এক্স স্কোয়ার প্লাস এক্স প্লাস টু, এই রাশিটো ভাগফল পালো আমি হরণ করতে কিউ এক্স এক্স মাইনাস টু, আর ভাগেক বলে দিয়া আছে অর্থাৎ আর এক্স মাইনাস টু এক্স প্লাস ফোর, আমার উলিয়াব দিছে জি এক্স, জি এক্সর মান কিমান, আমি বিভাজন কলন মিধিত পাইছো, বিভাজন কলন মিধি মতে জি এক্স ইন্টু কিউ এক্স প্লাস আর এক্স ইকুয়েল পি এক্স, ইয়াতে আমি কিউ এক্স আর আর এক্সর মান বহাই দিছো পি এক্সর মানও বহাই দিছো, এতিয়া জি এক্স পূরণ এক্স মাইনাস টু আর এই প্লাস কিনি আর এক্স কিনি আমি এইফালে লই আইছো, মাইনাস টু এক্স টু ইফালে প্লাস টু এক্স হয়েছে প্লাস ফোর টু ইফালে মাইনাস ফোর হয়েছে, তারপর এই এক্স মাইনাস টু টু জি এক্সর পূরণ আছিল সেইটো সমান চিহ্নৰ সোঁফালে আনিছোঁ হৰণ হৈছে, এইটো সমীকৰণৰ নিয়ম তোমালোকে জানা, গতিকে এক্স কিউব মাইনাছ থ্ৰী এক্স স্কুৱাৰ এই প্লাছ এক্স প্লাছ টু এক্স লগ লাগি হ'ল প্লাছ থ্ৰী এক্স, আৰু প্লাছ টু মাইনাছ ফ'ৰ মাইনাছ টু, গতিকে এতিয়া এক্স মাইনাছ টুৰে এক্স কিউব মাইনাছ থ্ৰী এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স মাইনাছ টুক হৰণ কৰিলে যিটো ভাগফল পাম সেইটোৱে হ'ব জি এক্স, এতিয়া হৰণটো কৰিছোঁ এক্স মাইনাছ টুৰে প্ৰথমতে আমি এক্স স্কোৱাৰ বাৰ বহাইছোঁ ভাগফল, কাৰণ ইয়াতে এক্সৰ সূচক ঘাট এক ইয়াত এক্সৰ ঘাট দুই কিন্তু আমাক লাগে তিন, সেইকাৰণে দুই দিব লগা হৈছে এক্স কিউব, হৰণটো তোমালোকক বুজাইছোঁৱেই কৰি চাই এক্স স্কোৱাৰ ইনটু এক্স এক্স কিউব এক্স স্কোৱাৰ ইনটু মাইনাছ টু মাইনাছ টু এক্স স্কোৱাৰ, মাইনাছ টু এক্স স্কোৱাৰ মানে এইটো প্লাছ টু এক্স স্কোৱাৰ, গতিকে মাইনাছ থ্ৰী প্লাছ টু হৈ গ'ল মাইনাছ ওৱান এক্স স্কোৱাৰ, আর প্লাস থ্রি এক্স মাইনাস টু নমাইছো, এইবার ভাজ্যর
প্রথম পদ মাইনাস এক্স স্কোয়ার, সেইখানে মাইনাস এক্স দিব লগা হল, মাইনাস এক্স এক্স মাইনাস এক্স স্কোয়ার, মাইনাস এক্স মাইনাস টু প্লাস টু এক্স, বিয়োগ করে দিয়া এক্স মাইনাস টু থাকিল, ভাজক আছে এক্স মাইনাস টু, গতি প্লাস ওয়ান এক্স মাইনাস টু, আর এক্স জিরো হল, গতি আমি জি এক্স কি পালো, জি এক্স মান নিত এক্স মাইনাস টু ইয়া হরণ করতে ভাগফল পালো এক্স স্কোয়ার মাইনাস এক্স প্লাস ওয়ান, গতি সেইটুকু আমি এটা কব পারো গতি জি এক্স সমান এক্স স্কোয়ার মাইনাস এক্স প্লাস ওয়ান। এটা আমি আছো পাঁচ নম্বর প্রশ্নটলে, পাঁচ নম্বর দিছে কেইটামান বহুপদ পি এক্স জি এক্স কিউ এক্স আর আর এক্সর উদাহরণ দিয়া, প্রত্যেকে একটা বহুপদ পি এক্স জি এক্স হরণ করব লাগবে, ভাগফল হব কিউ এক্স ভাগি হব আর এক্স, এটা উদাহরণ দিব দিছে, উদাহরণকেইটা এনেকুৱা হ'ব লাগিব যাতে ইহঁতে বিভাজন কলন বিধি সিদ্ধ কৰে, মানে পি এক্স সমান জি এক্স পূৰণ কিউ এক্স প্লাছ আৰ এক্স এইটো মানি চলে, আৰু প্ৰত্যেকতে এটা কণ্ডিশ্যন দিছে এই কণ্ডিশ্যন মতে মিলিব লাগিব। এতিয়া এক নম্বৰটো দিছে পি এক্সৰ মাত্ৰা সমান কিউ এক্সৰ মাত্ৰা, পি এক্স আৰু কিউ এক্সৰ মাত্ৰা একে হ'ব লাগিব, এইটো কি উদাহৰণ লোৱা তোমালোকে নিজা কথা, মই এটা উদাহৰণ তোমালোকক দেখুৱাই দিছোঁ, গতিকে আমি উদাহৰণকেইটা লৈছোঁ, পি এক্সৰ উদাহৰণ ল'লোঁ টু এক্স স্কুৱাৰ প্লাছ ওৱান আৰু জি এক্সৰ উদাহৰণ ল'লোঁ টু, পি এক্স মানে এইটো ভাজ্য জি এক্স মানে ভাজক, ইয়াতো চলক একো নাই মানে চলকৰ মাত্ৰা জিৰ' আছে, গতিকে এতিয়া জি এক্সেৰে পি এক্স হৰণ কৰিছোঁ, দুইৰে হৰণ কৰোঁতে ভাগফল দিলোঁ এক্স স্কুৱাৰ, গতিকে এক্স স্কুৱাৰ ৰৈ গ'ল কিউ এক্স আৰু বাকী থাকিল ওৱান, গতিকে কিউ এক্স সমান এক্স স্কুৱাৰ আৰ এক্স সমান ওৱান। এতিয়া পি এক্সৰ মাত্ৰা কিমান আছে, পি এক্সৰ মাত্ৰা আছে দুই সৰ্বোচ্চ ঘাত, আৰু কিউ এক্সৰো মাত্ৰা আছে দুই, কিউ মাত্ৰা দুই, গতিকে আমাক যিটো কণ্ডিশ্যন দিছিল পি এক্সৰ মাত্ৰা সমান কিউ এক্সৰ মাত্ৰা সেইটো ফুলফিল হ'ল। এতিয়া আমি চাওঁ যে ই বিভাজন কলন বিধিটো সিদ্ধ কৰিছে নে নাই, গতিকে জি এক্স পূৰণ কিউ এক্স মানে দুই পূৰণ এক্স স্কুৱাৰ আৰু প্লাছ আৰ এক্স ওৱান, টু এক্স স্কুৱাৰ প্লাছ ওৱান এইটোৱে হ'ল পি এক্স, এতিয়া বিভাজন কলন বিধি সিদ্ধ হৈছে। এইবাৰ আমি আহিছোঁ পাঁচ নম্বৰৰ দুই অংকটোলৈ, ইয়াতো আমি পি এক্স লৈছোঁ টু এক্স স্কুৱাৰ প্লাছ ওৱান আৰু ইয়াত জি এক্স লৈছোঁ এক্স স্কুৱাৰ, কাৰণ ইয়াত কণ্ডিশ্যনটো দিছে আমাক, তোমালোকে কেতিয়াবা চালে পাবা কিউ এক্সৰ মাত্ৰা আৰু আৰ এক্সৰ মাত্ৰা সমান কৰিব দিছে, এতিয়া জি এক্স হ'ল এক্স স্কুৱাৰ আৰু পি এক্স হ'ল টু এক্স স্কুৱাৰ প্লাছ ওৱান, হৰণ কৰোঁতে ভাগফল পালোঁ আমি টু, টু ইনটু এক্স স্কুৱাৰ টু এক্স স্কুৱাৰ, অৰ্থাৎ কিউ এক্স পালোঁ টু আৰ এক্স পালোঁ ওৱান, এতিয়া কিউ এক্স সমান টু মানে মাত্ৰা জিৰ' আৰ এক্স সমান ওৱান মানে মাত্ৰা ইয়াৰো মাত্ৰা জিৰ' অৰ্থাৎ কিউ এক্সৰ মাত্ৰা আৰু আৰ এক্সৰ মাত্ৰা সমান হৈ গ'ল। এতিয়া বিভাজন কলন বিধিটো সিদ্ধ হৈছে নে চাওঁ, জি এক্স পূৰণ কিউ এক্স প্লাছ আৰ এক্স, জি এক্স হ'ল এক্স স্কুৱাৰ কিউ এক্স হ'ল টু আৰু প্লাছ আৰ এক্স হ'ল ওৱান, পূৰণ কৰি দিয়া টু এক্স স্কুৱাৰ প্লাছ ওৱান সমান পি এক্স, গতিকে বিভাজন কলন বিধি সিদ্ধ হৈছে। এনেকৈ তোমালোকে পাঁচৰ তিনিটোও কৰিব পাৰা, কাৰণ পাঁচৰ তিনিটো কণ্ডিশ্যন দিছে আৰ এক্সৰ মাত্ৰা জিৰ', গতিকে এইটোকে তোমালোকে ল'লে হ'ব, ইয়াতো আৰ এক্সৰ মাত্ৰা জিৰ' হৈছে, নাইবা এক নম্বৰটো ল'লেও হ'ব তাতো আৰ এক্সৰ মাত্ৰা জিৰ' হৈছে, গতিকে পাঁচৰ তিনিটো তোমালোকে নিজে কৰিবা। এইবাৰ আমি দুই তিনি অনুশীলনীৰ ছয় নম্বৰৰ তিনি অংকটোলৈ আহিছোঁ, ইয়াত এটা বহুপদ দিছে এক্স টু পাৱাৰ ফ'ৰ, কিতাপত তোমালোকৰ প্লাছ যদি আছে এইটো মাইনাছ কৰি ল'বা, এক্স টু পাৱাৰ ফ'ৰ মাইনাছ টু এক্স কিউব মাইনাছ টুৱেণ্টি ছিক্স এক্স স্কুৱাৰ প্লাছ ফিফটি ফ'ৰ এক্স মাইনাছ টুৱেণ্টি ছেভেন, এই বহুপদটোৰ দুটা শূন্য দিয়া আছে, থ্ৰী ৰুট থ্ৰী আৰু মাইনাছ থ্ৰী ৰুট থ্ৰী, ইয়াৰ বাকীকেইটা শূন্য নিৰ্ণয় কৰিছে, এনেকুৱা অংক এটা আমি আগতে কৰিলোঁ তিনি নম্বৰ অংকটোত, তথাপি এইটো আকৌ এবাৰ আমি আলোচনা কৰিছোঁ, গতিকে পি এক্স দিয়া আছে এক্স টু পাৱাৰ ফ'ৰ মাইনাছ টু এক্স কিউব মাইনাছ টুৱেণ্টি ছিক্স এক্স স্কুৱাৰ প্লাছ ফিফটি ফ'ৰ এক্স মাইনাছ টুৱেণ্টি ছেভেন, দুটা শূন্য দিয়া আছে থ্ৰী ৰুট থ্ৰী আৰু মাইনাছ থ্ৰী ৰুট থ্ৰী, গতিকে ইয়াৰ এই যিহেতু থ্ৰী ৰুট থ্ৰী শূন্য,
গতি এক্স মাইনাছ থ্রি ৰুট থ্রি এটা উত্তৰ হ'ব। আৰু যিহেতু মাইনাছ থ্রি ৰুট থ্রি শূন্য গতি এক্স প্লাছ থ্রি ৰুট থ্রি এটা উত্তৰ হ'ব। কাৰণ আমি পাইছোঁ শূন্য মানে পি এ আমান জিৰ' নাইনত পাইছা। যেতিয়া পি এ জিৰ' হয় তেতিয়া এক্স মাইনাছ এ পি এক্সৰ এটা উৎপাদন হয়। গতিকে এক্স মাইনাছ থ্রি ৰুট থ্রি আৰু এক্স মাইনাছ মাইনাছ থ্রি ৰুট থ্রি অৰ্থাৎ এক্স প্লাছ থ্রি ৰুট থ্রি এই দুটাৰ পূৰণফলটো এটা উত্তৰ হ'ব। গতিকে এ মাইনাছ বি এ প্লাছ বি এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সমান এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেন। টুৱেণ্টি ছেভেন কেনেকৈ হ'ল? এইটো থ্ৰী স্কুৱেৰ হ'ল নাইন, এইটো হ'ব থ্ৰী ন তিনি গুণ সাতাইছ পি এক্সৰ এটা উৎপাদক। যিহেতু এটা উৎপাদক গতিকে এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেনেৰে পি এক্সক হৰণ কৰিলে আমি আনটো উৎপাদক পাম। এতিয়া হৰণটো কৰিছোঁ এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেনেৰে পি এক্স, গতিকে এতিয়া এক্স স্কুৱেৰ দিয়া আমি এক্স স্কুৱেৰ বাদ দিলোঁ, এক্স স্কুৱেৰ ফ'ৰ হ'ল আৰু এক্স স্কুৱেৰ ইনটু মাইনাছ টুৱেণ্টি ছেভেন মাইনাছ টুৱেণ্টি ছেভেন এক্স স্কুৱেৰ হ'ল। এতিয়া এইখিনি বিয়োগটো কৰিব লাগিব, মাইনাছ টু এক্স কিউবটো থাকিল যিহেতু ইয়াত এক্স কিউব নাই, এইটো বিয়োগ হ'লে প্লাছ টুৱেণ্টি ছেভেন আৰু মাইনাছ টুৱেণ্টি ছিক্স প্লাছ এক্স স্কুৱেৰ হ'ল প্লাছ ফিফটি ফ'ৰ এক্স মাইনাছ টুৱেণ্টি ছেভেন নামিল। এতিয়া বিয়োগ কৰিলে মাইনাছ টু দিব প্লাছ টু জিৰ' এক্স স্কুৱেৰটো এক্স স্কুৱেৰ থাকিল প্লাছ ফিফটি ফ'ৰ এইটো হ'ল মাইনাছ ফিফটি ফ'ৰ জিৰ' হ'ল মাইনাছ টুৱেণ্টি ছেভেন এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেন যিহেতু পালোঁ গতিকে আমি ইয়াতে এক দিলোঁ ভাগফল। ভাগফল এক দিয়াৰ লগে লগে এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেন এতিয়া ভাগে পালোঁ জিৰ'। এতিয়া এক্স স্কুৱেৰ মাইনাছ টু এক্স প্লাছ ওৱান এইটো পালোঁ আমি কিউ এক্স। ইয়াক আমি উৎপাদক ভাঙি চাওঁ, এইটো এ স্কুৱেৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱেৰ এই সূত্ৰটো আমি ভাঙিব পাৰোঁ। গতিকে এক্স মাইনাছ ওৱান হোল স্কুৱেৰ হ'ল এ মাইনাছ বি হোল স্কুৱেৰ সমান এক্স মাইনাছ ওৱান এক্স মাইনাছ ওৱান। গতিকে পি এক্স মান কি পালোঁ? পি এক্স মান আমি অলৰেডি পাইছোঁ, পি এক্সৰ উত্তৰ পাইছোঁ এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেন আৰু এইটোৰে হৰণ কৰোঁতে হ'ল এক্স স্কুৱেৰ মাইনাছ টু এক্স প্লাছ ওৱান। এক্স স্কুৱেৰ মাইনাছ টুৱেণ্টি ছেভেন আমি ক'ত পাইছিলোঁ? এই যে আমি এক্স মাইনাছ থ্ৰি ৰুট থ্ৰি এক্স প্লাছ থ্ৰি ৰুট থ্ৰি এইকেইটা পূৰণ কৰি দিহে পাইছিলোঁ এইটো, গতিকে ইয়াৰ উৎপাদক এইকেইটা। আৰু এক্স স্কুৱেৰ মাইনাছ টু এক্স প্লাছ ওৱান ইয়াৰ উৎপাদক পালোঁ এক্স মাইনাছ ওৱান এক্স মাইনাছ ওৱান। গতিকে শূন্যবোৰ কি হ'ল? এইটো শূন্য আছিল থ্ৰি ৰুট থ্ৰি, এইটো আছিল মাইনাছ ৰুট থ্ৰি ৰুট থ্ৰিটো দিয়াই আছিল আমাক, আৰু বাকী দুটা হ'ল প্লাছ ওৱান, এইটোৰ হ'ল প্লাছ ওৱান। ইয়াৰ পিছত আমি ইয়াৰ পিছৰ অংক চলি যাওঁ। এইবাৰ আমি আহিছোঁ সাত নম্বৰৰ দুই অংকটো, ইয়াতে আমাক জি এক্স দিয়া আছে এক্স স্কুৱেৰ মাইনাছ টু, কিউ এক্স দিয়া আছে এক্স স্কুৱেৰ টু এক্স স্কুৱেৰ প্লাছ ফাইভ এক্স মাইনাছ টু, আৰ এক্স দিয়া আছে মাইনাছ এক্স প্লাছ ফ'ৰ্টিন, উলিয়াব লাগে পি এক্স। প্ৰশ্নত তোমালোকক জি এক্স বুলি দিয়া নাই, দিয়া আছে এটা বহুপদ ৰাখিক এক্স এক্স স্কুৱেৰ মাইনাছ টুৰে ভাগ হৰণ কৰিলে ভাগফল পাওঁ, এইটো ভাগফল পাওঁ মানে এইটো কিউ এক্স, ভাগ এক পাওঁ এইটো মানে এইটো আৰ এক্স, বহুপদ ৰাখিলোঁ কি অৰ্থাৎ পি এক্স মানে কিমান? এতিয়া আমি জানো, আমি জানো মানে কি মতে জানো, বিভাজন কলন বিধি মতে জানো পি এক্স সমান জি এক্স পূৰণ কিউ এক্স প্লাছ আৰ এক্স। এতিয়া জি এক্স দিয়া আছে আমাক এক্স স্কুৱেৰ মাইনাছ টু, কিউ এক্স দিয়া আছে টু এক্স স্কুৱেৰ প্লাছ ফাইভ এক্স মাইনাছ টু, আৰু প্লাছ আৰ এক্স দিয়া আছে মাইনাছ এক্স প্লাছ ফ'ৰ্টিন। এতিয়া এই দুটা পূৰণ, জি এক্স আৰু কিউ এক্স পূৰণ পূৰণ কৰিছোঁ, এক্স স্কুৱেৰ পূৰণ টু এক্স স্কুৱেৰ টু এক্স স্কুৱেৰ ফ'ৰ, এক্স স্কুৱেৰ পূৰণ ফাইভ এক্স ফাইভ এক্স কিউব, এক্স স্কুৱেৰ পূৰণ মাইনাছ টু মাইনাছ টু এক্স স্কুৱেৰ, তাৰপিছত মাইনাছ টুৰে পূৰণ মাইনাছ টু পূৰণ টু এক্স স্কুৱেৰ মাইনাছ ফ'ৰ এক্স স্কুৱেৰ, মাইনাছ টু পূৰণ ফাইভ এক্স মাইনাছ টেন এক্স, মাইনাছ টু পূৰণ মাইনাছ টু প্লাছ ফ'ৰ, আৰু তাৰ লগতে এইখিনি আহি গৈছে প্লাছ মাইনাছ এক্স প্লাছ ফ'ৰ্টিন। এতিয়া ইয়াত সদৃশ পদবিলাকক আমি যোগ কৰি দিম, গতিকে পি এক্স সমান টু এক্স টু বাই ফ'ৰ থাকিল ফাইভ এক্স কিউব থাকিল
তে এক্স স্কোয়ার দুটা আছে মাইনাস টু এক্স স্কোয়ার মাইনাস ফোর এক্স স্কোয়ার দুইটা মাইনাস আছে কারণে মাইনাস টু মাইনাস ফোর মাইনাস সিক্স হল আর মাইনাস টেন এক্স আছে আর মাইনাস ইলেভেন মাইনাস ওয়ান এক্স আছে মাইনাস টেন মাইনাস ওয়ান মাইনাস ইলেভেন এক্স হল প্লাস ফোর প্লাস ফোর তিন প্লাস এইটিন হল গতিকে এইটোৱে হৈ গ'ল পি এক্স অর্থাৎ আমি উলিয়াবলগা বহুপদ এতিয়া তুমি এটা লাইন যদি লিখিব খোজা লিখিব পাৰা এতিয়া নিৰ্ণয় বহুপদ আমাৰ নিলিখিলেও এইখিনি থলেও হ'ব গতিকে আজি আমি আমাৰ আলোচনা ইমানতে শেষ কৰিম পৰৱৰ্তী আলোচনাত তুমি গণিতত পাম দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ সেই সম্পৰ্কে আমি পৰৱৰ্তী বাৰটো আলোচনা কৰিম ধন্যবাদ।